যোৱা 22 নৱেম্বৰ তাৰিখে যিটো ঘটনা সংঘটিত হৈ গ'ল মুক্ৰ নামৰ ঠাইখনত, সেই ঘটনাটোৰ ওপৰত আমি গভীৰ দুখ প্ৰকাশ কৰিছোঁ। তাৰ পাছত মৃত লোকৰ পৰিয়ালবৰ্গলৈ আমি আমাৰ এছডিচি দলৰ তৰফৰ পৰা আমি সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু দ্বিতীয়তে আমি ক'ব খোজোঁ যে এই ঘটনাটো লৈ পেলাই কাৰ্বি আংলং তথা মেঘালয়ত থকা ৰাজনৈতিক অৰাজনৈতিক সংগঠন বা ৰাইজকো এই ঘটনাটোক লৈ যাতে কোনেও সাম্প্ৰদায়িক ৰং নিদিয়ে তাৰ কাৰণে আমি এছডিচিৰ তৰফৰ পৰা আমি আহ্বান জনাব খোজোঁ। কাৰণ এই ঘটনাটো প্ৰকৃত যদি আমি চাবলৈ যাওঁ তেতিয়া আমি দেখা পাম যে ইয়াত কুন্দা চুৰ কৰা বা কাঠ চুৰি কৰা ব্যক্তিসকলৰ, তাৰ পাছত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিসকল ডিউটিত আছে সেই তেওঁলোকৰ মাজত সংঘটিত হোৱা এটা ঘটনা। গতিকে এই ঘটনাটো লৈ পেলাই যাতে কোনেও ৰাজনৈতিক ৰং নাহানে তাৰ কাৰণে আমি আহ্বান এটা জনাইছোঁ। আৰু দ্বিতীয়তে আমি ক'ব খুজিম যে দুদিনমানৰ আগত কনৰাড চাংমা ডাঙৰীয়া, বিশেষকৈ মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুক্ৰটো ৱেষ্ট জয়ন্তীয়া হিল ডিষ্ট্ৰিক্টৰ এটা অংশ বুলি তেওঁ এটা প্ৰেছ মিডিয়াত তেওঁ কৈছিলে। গোটেইটোতো গোকাত মিছা কথা। মুক্ৰ নামেৰে দুখন ঠাইতো আছে, এটা মুক্ৰ হৈছে এইটো জয়ন্তীয়া হিলছৰ ভিতৰত পৰে, তাৰপাছত এটা মুক্ৰ আছে আমাৰ অসম তথা কাৰ্বি আংলঙৰ ভিতৰত। গতিকে এইটো হৈছে মেপ, এইটো হৈছে 1951 চনৰ নিৰ্ধাৰণ কৰি দিয়া বাউণ্ডেৰী কমিছনে নিৰ্ধাৰণ কৰি দিয়া এইটো আমাৰ সীমা হয়। গতিকে এইটো যিটো মুক্ৰ এইটোতো জয়ন্তীয়া হিলছত পৰে, এইটোতো একচুৱেল যিটো অসম মেঘালয়ৰ সীমান্ত তাৰ পৰা 7-8 কিলোমিটাৰমান মেঘালয়ৰ ভিতৰত আছে এইটো এই মুক্ৰটো। এতিয়া 22 তাৰিখে যিটো ঘটনা সংঘটিত হৈ গ'ল সেইটো মুক্ৰটো হৈছে এইটো। গতিকে এই মুক্ৰটো সম্পূৰ্ণ কাৰ্বি আংলঙৰ মাটি, অসমৰ মাটি হয়। একচুৱেল মেঘালয় অসম যিটো সীমান্ত সেই বাউণ্ডেৰী লাইনৰ পৰা এই মুক্ৰটো 6 কিলোমিটাৰ আমাৰ মাটিৰ ভিতৰত, আমাৰ এৰিয়াৰ ভিতৰত পৰে। গতিকে এই ঘটনা সংঘটিত হোৱা ঠাইখন কেতিয়াও এইটো মেঘালয় ৰাইজৰ ভিতৰত নপৰে। গতিকে এইটো আমি প্ৰতিবাদ জনাইছোঁ কনৰাড চাংমাই এই ঘটনা সংঘটিত হোৱা মুক্ৰটো মেঘালয় বুলি তেওঁ যিটো দাবী কৰিছে তাৰ আমি প্ৰবল বিৰোধিতা কৰিছোঁ। আৰু এই কথাটো তেওঁ উঠাই ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। দ্বিতীয়তে আমি ক'ব খুজিম, অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ঘটনা সংঘটিত কৰাৰ গোটেই দুখ অসম আৰক্ষী, তাৰ পাছত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অফিচিয়েলসকলৰ ওপৰত জাপি দিব খুজিছে তাৰ আমি দুৰ্ঘৰ বিৰোধিতা কৰিছোঁ। কাৰণ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই সিদ্ধান্তই সিৰ মনোবল নিৰাশ কৰাৰ লগতে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিসকল ডিউটিত আছে সেই লোকসকলকো মানে নিৰাশ কৰিব, তেওঁলোকৰ মনোবল ভাঙি পেলাব হিমন্ত বিশ্ব শৰ্মাৰ এই সিদ্ধান্তই। গতিকে এই ঘটনাটোৰ আলম লৈ পেলাই প্ৰটেকশ্যন ৰেঞ্জাৰ, তাৰপাছত জিৰিকিন্দেং থানাৰ OC, তাৰপাছত পশ্চিম কাৰ্বি আংলং জিলাৰ যিজন SP আছে তেওঁলোকক শাস্তিমূলক বদলি কৰা, তাৰপাছত ছাছপেনশ্যন দিয়াৰ যিটো সিদ্ধান্ত সেই সিদ্ধান্ত উঠাই ল'বৰ কাৰণে আমি ASDC তৰফৰ পৰা অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক আমি আহ্বান জনাইছোঁ। গতিকে ইয়াৰ লগতে মই আৰু এটা কথা ক'ব খুজিম, 22 তাৰিখে ঘটনা সংঘটিত হৈ গ'ল, 23 তাৰিখে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা ডাঙৰীয়াই মুক্ৰত আহি পেলাই ঘটনাস্থলী পৰিদৰ্শন কৰি পেলাই তেওঁ গোটেই ঘটনাৰ বুজ লৈ গুচি গ'ল। কিন্তু আজিলৈকে অসমৰ ফালৰ পৰা বা কাৰ্বি আংলঙৰ যিটো স্থানীয় চৰকাৰ আছে তেওঁলোকৰ কোনো এজন নিৰ্বাচিত প্ৰতিনিধি আজিলৈকে ঘটনাস্থলী পৰিদৰ্শন কৰা নাই। আনকি আমি দেখা পাইছোঁ নিৰ্বাচনৰ সময়ত বহু কাৰ্বি আংলঙৰ বাহিৰৰ পৰাও বহুতো BJP নেতা, MLA, মিনিষ্টাৰসকল আহি পেলাই বাহৰ পাতিছিল ইয়াত 10-15 দিন ধৰি ভোট খোজাৰ সময়ত। কিন্তু এই ঘটনা সংঘটিত হৈ যোৱাৰ পাছতো আজি কোনো এজন মানে চৰকাৰৰ উচ্চ পদস্থ, ধৰক তেনেকুৱা মিনিষ্টাৰ বা তেওঁলোকৰ দলীয় কৰ্মী আজিলৈকে ঘটনাস্থলী পৰিদৰ্শন নকৰাটোৱেই তেওঁলোকে আমাৰ পশ্চিম কাৰ্বি আংলং জিলাক কৰি থকা যিটো অপমান তথা নেগলিজেন্সিৰ এটা অংশ হিচাপে আমি ক'ব খোজোঁ। গতিকে এই ঘটনাটোৰ পিছত যাতে কোনো এটা পক্ষই সাম্প্ৰদায়িক ৰং নিদিয়ে তাৰ কাৰণে আমি উভয় পক্ষ, অসম তাৰপাছত মেঘালয় ৰাইজকো আমি আহ্বান জনাম। আৰু ইয়াৰ লগতে আমি আহ্বান জনাব খুজিম আমাৰ স্থানীয় কাৰ্বি অটনমাছ কাউন্সিলকো যে যিজন ঢুকালে নিজৰ কাৰ্বি আংলং তথা অসমৰ মাটি, অসমৰ বনজ সম্পদ ৰক্ষা কৰিবলৈ গৈ
ঘটনাস্থলীত প্ৰাণ হেৰুৱা বিদা সিং লেখে নামৰ এই মানুহজনৰ প্ৰতিমূৰ্তি মুকুৰত স্থাপন কৰিবৰ কাৰণে, তাৰ পাছত বিদা সিং লেখেৰ পৰিয়ালবৰ্গক সংস্থাপন দিবৰ কাৰণে, ক্ষতিপূৰণ দিবৰ কাৰণে আমি স্থানীয় তৰমাছ কাউন্সিল, তাৰপাছত অসম চৰকাৰৰ ওচৰতো আমি দাবী জনাইছোঁ। ধন্যবাদ।